মই আৰু মৃগাঙে ওলালোঁ মনোজ ভাইৰ ঘৰলৈ যাওঁ বুলি। এয়া টমটমত আজি একদম টমটমত বহি মজাকে দুইজনে সাজি কাচি মনোজ ভাইৰ ঘৰলৈ গৈ আছোঁ, মনোজ ভাইৰ ছোৱালীজনীৰ বাৰ্থডে বুলি। আহি পালোঁ মনোজ ভাইৰ ঘৰত আৰু আহি পোৱাৰ লগে লগেই মৃগাং ভাই একদম ফটো মৰা চুৰু কৰি দিলে। এইটো হৈছে আমাৰ মনোজ ভাইৰ ছোৱালীজনী এইজনী আৰু মাকজনীও আছে লগত। এইটো হৈছে বাৰ্থডে কেকটো, ইমান ধুনীয়া কস্তুৰী। মনোজ ভাইৰ ছোৱালীজনীৰ নাম হৈছে কস্তুৰী। এয়া আমাৰ মনোজ ভাই, এতিয়া ফটো মাৰিব মনোজ ভাই পত্নী আৰু জীয়েকজনী একেলগে। Happy birthday to you, happy birthday dear Kasturi, happy birthday to you. নুনুমাইজি কেলে এইটো আরে নহসাকে নুমা নাই মিঠা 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 এতিয়া বহি পুৰা মজাকে অলপ পেট পূজা কৰোঁ বুলি বহিছোঁ। এইফালে চাওক থালিটো, আপোনালোকে অলপ খাই লওক। এইটো মোৰ ভাগৰ পৰা আপোনালোকক অলপ দি দিছোঁ, খাওক। মনোজ ভাইৰ ঘৰলৈ গৈ আহিলোঁ। মনোজ ভাইৰ ছোৱালীজনীৰ বাৰ্থডে আছিলে। ছোৱালীজনী ইমানে কিউট, মানে আগতেও দেখিছোঁ বাৰু মই। তাৰপিছত আহি মেলি এইখিনিতে মই আৰু মৃগাঙে অলপ এই গিম্বলটোৰ টেষ্ট কৰি আছোঁ, মানে গিম্বলটো প্ৰেক্টিচ কৰি আছোঁ ইউজ কৰিবলৈ। এতিয়া ইউজ নকৰিলেতো নহ'ব, ইউজ নকৰিলে কেনেকৈ পাৰফেক্ট হ'ম নহয় জানো। আৰু 7000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল, থেংক ইউ সবকে। এনেকৈয়ে মৰম কৰি থাকক, এনেকৈয়ে মানে ছাবস্ক্ৰাইব কৰাওক আৰু ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰিব, ভাল লাগিলে কমেণ্ট কৰিব। তাৰপিছত চাওক এতিয়া এইটো ইয়াৰ পৰা গিম্বলৰ পৰা কেইটামান ফুটেজ লোৱা মই দেখুৱাম আপোনালোকক ষ্টেবিলাইজ কৰি।